নমস্কাৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতে কঠোৰ হৈছে এবাৰ হোজাই আৰক্ষী আৰু নিখাৰে পৰা হোজাই আৰক্ষী অধিক কঠোৰ হৈছে হোজাই পৰা আহিছে ব্ৰেকিং নিউজ নাবালিকাক বিয়া পতা স্বামীক আটক কৰিছে আৰক্ষীয়ে হোজাই দক্ষিণ বিদ্যানগৰৰ পৰা আটক ৰাজেশ ৰয় নামৰ এগৰাকী অবৈধ স্বামী আমি জনাই আছোঁ হোজাই দক্ষিণ বিদ্যানগৰত ঘৰ যুৱকজনৰ আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতেই অসম আৰক্ষী কঠোৰ হৈছে লগে লগে কঠোৰ হৈছে হোজাই আৰক্ষী নাবালিকাক বিয়া পতা স্বামীক আটক কৰিছে আৰক্ষীয়ে হোজাই দক্ষিণ বিদ্যানগৰৰ পৰা আটক ৰাজেশ ৰয় নামৰ এগৰাকী অবৈধ স্বামীক মোক মানে আনিছে এতিয়া মই এতিয়া মই তোমাক মানে কম নাপাওঁ মানে আৰে মানে বিয়া আনিছে মানে ছোৱালী বহুত কম আছে কিমান চনত বিয়া পাতিছিলে মই এইটো এই এবাৰ ফ্লাটত ছোৱালীজনী ক'ৰ পৰা আনিছিলে ছোৱালীজনী ধৰি নহ'ব কিমান বয়স চলিব এয়া এবাৰ মানে 18 চলিব চলিব ন মানে 18 বছৰ হোৱা নাই আপনি সেক্ষেত্রে মনে হয়